আলুৱে কাটি লৈছোঁ, বাকলি গুচাই ধুই মেলি লৈছোঁ, বনাই দিওঁ। এতিয়া মুৰ্গী মাংস আনিছোঁ, কাটি লৈছোঁ, মছলা চছলা বটিম। এতিয়া তেল আৰু ইয়াত শুকান জলকীয়া তেলত এনেকৈ দি লৈছোঁ, ভাজি লৈছোঁ। পিঁয়াজখিনি ৰঙা কৰি এতিয়া বহাই দিম। টুকুৰ কৰি পিঁয়াজ দিছোঁ, ভাজিম এতিয়া ধুনীয়াকৈ। নিমখ ৰং গুড়া দি দিম, ৰং গুড়া দি দিলোঁ, তাৰপিছত ধুনীয়াকৈ লৰাই দিম। ভাজি থাকিম। জলকীয়াই, আদা, নহৰুৱে, পিঁয়াজে, জিৰা, গোলমৰিচ চব দি দিছোঁ, গৰম মছলাও দিছোঁ। এতিয়া বটিম ধুনীয়াকৈ মিহি কৰি। আলু আৰু অমিতাখিনিও দি দিলোঁ। মছলাখিনি বটি ঢালি দিলোঁ। এতিয়া আৰু ভাজিম, ভাজি অকণমান পানী দিম অলপ পিছত। মাংস ৰেডি হৈ গ'ল, মুৰ্গীৰ মাংস।